চিলাই খাই লাগে এই চিলা প্ৰথমতে লাগিব হ'ল মেইন কাগজ যিকোনো তো ৰঙীন কাগজো ল'ব পাৰে বাতৰি কাগজো জানে কিন্তু নজনাবিলাকক কৈছোঁ প্ৰথমতে এনেকৈ কাগজ লাগিব তাৰপিছত এনেকৈ এই বাঁহ চাহ এনেকৈ লাগিব এনেকৈ ভাজ দি বঢ়িয়াকৈ এনেকৈ ফিটিং কৰিব লাগিব বস্তুটো তাৰমানে ধেনু হেণ্ড ষ্টাইলত তেনেকৈ দিব লাগিব তো এনেকৈ দিব লাগিব চাওক তাৰপিছত লাগিব আঠাটো বঢ়িয়াকৈ এনেকৈ কাগজত পূৰা একদম মটকা মটকিকৈ মাৰি দিয়া তাৰপিছত পূৰা ফিট চিলা তাৰপিছত লাগিব আৰু কিবা কানি দেখুৱাই আছোঁ চিলা আমাৰ ৰেডি এতিয়া খুৱাব লাগে আমাৰ লেটুং আৰু এই টাকৰিটো আনিছোঁ আমি বঢ়িয়াকৈ 5 টকাত এনজয় হৈছে কথাটো এই 5 টকা আৰু এই আঠাটোত ধৰ তাৰমানে 20 টকা এই তথাপি এনজয় 5 টকা 20 টকা 25 টকাতে ফুল এনজয় পূৰা আকাশত ৰছী সূতাৰে উৰাম আৰু আমাৰ খুৰীয়ে কিবা চাইছে হাঁহি আছে আমাক কি হাঁহি আছে খুৰী কিয় হাঁহিছা হা তাৰপিছত কাণ দিব লাগিব চাইডে আৰু লেটুঙো দিব লাগিব কাণ দিব লাগিব তাৰপিছত এনেকৈ সূতাটো ফিটিং কৰিব লাগিব তাৰপিছত হ'লে আৰু ফিটিং আৰু চিলা উৰাব লাগে আৰু জল্দি পাথৰত যাব লাগে চিলা ৰবিনা চিলা এই বাবুন চাই কেনে ভাবছি পাই কিনো চিলা মানে কি বানে আছে কাগজৰে কোনে কি চিলা এনেই আৰু কি চিলা ভাবি আছে কি বস্তু বনাইছে শুনে এতিয়া বঢ়িয়াকৈ নদীত গা ধুম কাপোৰ কানি লওঁ আৰু নদীৰ পাৰে চিলা উৰম আগতে পাথৰত উৰা আছিলোঁ এতিয়া কিন্তু পাথৰত কিবা খেতি কৰিছে অলপ পানী হৈছে তাৰমানে সেই খল্লি মেহ পানী সেইকাৰণে ভাবছোঁ নদীৰ পাৰে বগৰী খাম চিলা উৰম আৰু আগতে এনেকৈ মনে কাপোৰ লৈছিলোঁ আৰু মনে মা দেউতাক গম নাপাকৈ মানে মনে নদীত গা ধুব যাব লাগে আৰু নহ'বা গালি চকৰি লৈছোঁ নদীৰ পাৰত বঢ়িয়াকৈ বগৰী খাম বঢ়িয়াকৈ চিলা উৰাম পূৰা সৰু কালৰ স্মৃতি আৰু মনে আহিছোঁ মনে আজিও আহিছোঁ এতিয়া নদীত গা ধুবা নিদিয়ে মোক আগতে মনে গৈছোঁ এতিয়া মনে যাব লগা হৈছে নদীত বোলে কিবা কাৰণে বেয়া পানী বোলে কিবা এইগিলাখান নদীৰ পানী ইমান হ'ব নোৱাৰে ফ্ৰেছ পানী তো আজি পূৰা স্মৃতি শৈশৱৰ স্মৃতি আৰু চিলা কেনেকৈ বনায় ইউটিউবত ভালকৈ দেখুৱাই আছে এইগিলাখান মই দেখিছোঁ আজি বঢ়িয়াকৈ কি মজা চিলা আকাশত উৰাম তো হাই কিমান কম তো বাদ দিয়ক ৱেলকাম বেক টু মাই চেনেল প্ৰাঞ্জিত ব্লগ এণ্ড ষ্টৰী এই চিলা বাপৰে বাপ এই চিলা আজি বহুত বছৰৰ মূৰত আজিকালিতো ল'ৰা ছোৱালী চিলা মানে কি নাজানে কেৱল মোবাইলত পাবজি কিবা এই ছটা ভীম এইবিলাকে কিন্তু মাক দুয়োটাকো শিকাব লাগে চিলা বনাব শিকাব লাগে আৰু উৰাব শিকাব লাগে অলপ ল'ৰা ছোৱালীক পথাৰৰ মাজত ওলাই আনক মুকলি আকাশৰ তলত অলপ চিলা উৰাবলৈ দিয়ক মন চন পূৰা ফ্ৰেছ থাকিব আজি পূৰা মাইণ্ডটো সঁচাই গৈছোঁ ভাল লাগছে চিলা ইমান বছৰৰ মূৰত এতিয়া চিলা উৰাম আৰু এনজয় ল'ম মজা প্ৰথম টাইম তাৰমানে অলপ কষ্ট হয় চিলা নুৰে তাৰমানে এই ওপৰত যায় এই পাকনি লাগি আৰু তলত সৰি পৰে এই তলত মানে উৰি ছিঙি গ'ল এইটো এটা বিৰাট হেৰি আৰু পূৰা চিলা তুমি দাউৰি যাই ধৰোঁ সূতা ছিঙি যায় দাউৰি জংঘলৰ মাজত ক'ৰবাই ধৰোঁ বিৰাট আৰু তাৰমানে এইটো ছিঙি গ'ল আমাৰ সূতা আৰু এতিয়া পূৰা গাঁঠি দিব লাগিব আৰু উৰাম ফাঁচি গেলে অমল এটা মাজত ফাঁচি গেলি বাৰু চালা বহুত দিন চিলা উৰা নাই না তাৰমানে কেনেকৈ কেপাচিটি আছিল পাহৰি গৈছোঁ সেইকাৰণে ভালকৈ ওলাব পৰা নাই কিন্তু চেষ্টা কৰিছোঁ না কিন্তু উৰম আমি আৰু বহুত ওপৰত যাব তেনেকৈ চাই থাকিম তলৰ পৰা কিন্তু সূতা ছিঙি থাকে আমাৰ চালা সূতা পিছলি থাকে আৰু উৰিব আমাৰ চিলা উৰিব আমাৰ চিলা চিলাই খাই লাগে এইটো মজা না মজা ডাঙৰ হ'লো কি হ'ল এতিয়াওতো এনজয় ল'ব পাৰি না কিছুমানে হাঁহিব কি চিলা উৰে কিবা উৰে এয়াতে মন ফ্ৰেছ চিলা তোৰ আকাশত
পাগলা মুঠি ধৰি আছে চিলা সঁচাই আহক ল'ৰা ছোৱালীবিলাকক লৈ আহক অলপ মাক বাপেকে শিকক অলপ কেনেকৈ চিলা ৰয় আমাৰ চলি তলি হ'লে কিন্তু মই সঁচাই শিকম চিলা কি পূৰা আইচ বাইচ লুকা চিনি চব শিকম এই দেহাটো ভাল লাগে আছোঁ হাতৰ এই বোলা দাউৰা পূৰা এক্সাৰচাইজ হ'ব চকাই আহি খুন্দি নেদিলেও কথা পাতে বগলা এটা আহি পেলাই খুন্দি দিব লাগে তাতে তাৰ পাছত হ'ব কিন্তু উৰা উৰা ধন উৰা এটা কেপাচিটি আছে চিলাৰৰ কেপাচিটি আছে চিলাৰৰ কি পাগলা মুঠি ৰচিয়ে খেল খেল মজা মজা চিলাৰৰ বাপৰে বাপ বঢ়িয়া লাগছে কিন্তু ওপৰত আৰু কেমেৰা আমাক বেয়া না ওপৰলৈ বেছি নাযায় আমাৰ এইখন উৰি আছে চা ধুনীয়াকৈ ওপৰত ধুনীয়া আৰু হাই চিলা তাৰমানে কিমান টাইম হ'ল উৰি থাকা আধা ঘণ্টামান হ'লে না আধা ঘণ্টামান উৰি থাকিলোঁ ওপৰত আধা ঘণ্টামান ওপৰত উৰি আছে আমাৰ চিলা এইটো কোনা মোনা একদম বহুত ওপৰত গৈছে এইটো এই সূতা তেলে ৰাখি আছে চা চিলা সূতা তেলে এই সূতা তেল মেইন এই সূতা তেলে ৰাখি আছে বাপৰে বাপ একবাৰ দুবাৰটো ছিঙি যায় আমি সৰুতে বম দাউৰা আছিলোঁ আজিও ছিঙিছিল পূৰা দাউৰি যাই পূৰা ধৰছোঁ আৰু এইফালে আমাৰ চিলা কহে তো মন বাই নদী কেমেৰাত ইমান ওপৰত গৈছি এইটো সৰু সৰু ক'লা ক'লা দেখছ না এইটো সৰু সৰু ক'লা ক'লা এইটো আৰু এই ভিডিঅ'টো বনোৱাৰ মোৰ মূল উদ্দেশ্য হ'ল আজিকালি সৰু সৰু ল'ৰা ছোৱালীবিলাকে মানে কেৱল এইবিলাক মোৰ ঠাণ্ডা নাই কেৱল মোবাইলত গেম খেলা ঠাণ্ডা কিবা কৰা ঠাণ্ডা মানে এনেকুৱা চিষ্টেম হৈ গৈছে আৰু আমাৰ ডাঙৰ ল'ৰাবিলাকো আমিও উৰাব পাৰোঁ চিৰা কেতিয়াবাতো ৰেষ্ট থাকে আমাৰ 2-3 দিনলৈকে একো কাম চাম নাথাকে এনেই বহি থকাতকৈ দোকানত বহি থকাতকৈ অলপ পথাৰত গৈ এখন চিলা বনাই উৰাই নদী চদী গা ধোৱা টেঙা খোৱা এইবিলাকো মাজে মাজে পূৰা ছিঙি গাছৰ মাজত বচি আনবা জানছিলা বাপৰে বাপ ইমান ওপৰত আছিল পূৰা ছিঙি পূৰা এই জংঘলৰ মাজত এতিয়া ক'ত বা আছে বিচাৰিম সিহঁত এনজয় মজা এতিয়া বিচাৰি কেনে বঢ়িয়াকৈ আনি কেনে বঢ়িয়াকৈ সাজে থৈ দিম চিলা স্মৃতি থাকিব লাগিবতো চিলাখন বঢ়িয়াকৈ ঘৰত ৰুমত থৈ দিম বঢ়িয়াকৈ সাজে তাৰপিছত বগৰী খাম এতিয়া চিলাটো আমি লৈ আনো চলো ক'ত আছে বিচাৰোঁ সিহঁতে মজা আগতেতো দাউৰি যাইছিলোঁ চিলা ক'ত গেল চিলা এতিয়া বিচাৰি যাম চিলা লাগে মাক চিলা ক'ত গেল এতিয়া জংঘলৰ মাজত চিলা ক'ত বিচাৰোঁ এতিয়া বাপৰে বাপ ক'ত বিচাৰি যাং চিলা ক'ত আছে এতিয়া ক'বা এখনিতে আহি পৰছে এনেকৈ গেল এতে আছিলে এখনিতে পৰা দেখিছিলোঁ হৈ গেল খালি বেহুংগালি দেখা মনত পৰছি আগতে লুকা চিনি খেলা আছিলোঁ এইহৰ মাজত পূৰা লুকে থকা আছিলোঁ বিৰাট খোজো আছিলে তাৰমানে বিৰাট খোজ আহি ইয়াত যদি বাগাই থকা না বিৰাট খোজ লুকে থকা আছিলোঁ এতিয়া চিলা ক'ত গ'ল আমাৰ চিলা চালা মোটামুটি আধা ঘণ্টাৰো বেছি বিচাৰিলোঁ ভাই চিলা বিচাৰি পোৱা নাই এইখিনিতে বসি ক'ত গাছৰ ওপৰতো নাই ক'ত গেল এতিয়া চাচোন চাফা জেগা উৰি গেল নাই ভাই গেল চিলা যাম দূৰণলৈ গুচি এনে গৈছিলে মানে চিলা যাওঁ উৰি গেল উৰি এতিয়া বগৰী খাম বগৰী খাই নদীত গা ধুম সুন্দৰ বগৰীটো খাম গা ধুম এইবিলাক নহয় গৈছে দেই স্মৃতি সঁচা কৰি নদী পাৰত টেঙা চেঙা খা কি ধুনীয়াকৈ টাকলে খা নদীত গা ধু এইবিলাকে আৰু চিলা উৰা হ'ল ফাগুনৰ মাহত যেতিয়া হাৱা থাকে না হাৱা পূৰা পাগলা হাৱা সেই পাগলা হাৱাতে চিলা উৰাই আৰু কোনোবা যদি ল'ৰা ছোৱালী চিলা উৰাই না ফাগুনৰ মাহতে চিলা উৰাই এনেকৈ অক্টোপাছ খেলা আছিলে কাৰোবাৰ পানীৰ তলেদি আহি দুবে চোৱা চাই লুকা চেনি এনেকুৱা টাইপ আছিল আৰু নদীত গা চা ধুই আৰু এই বালাত কিবা খেলা আছিলোঁ বালাত অক্টোপাছ আহিছিলে আগতে অক্টোপাছৰ ফিল্ম খুব চাই আছিলোঁ আমি জীয়াই দেখিব লাগিব হে আজি নতুন প্ৰজন্ম আজিকালি কি মোবাইলত পাবজি খেলিব মাক দেউতাকে মোবাইলটো আগত থৈ দিব ভাত খাব এই পৰিৱেশে এনে কৰিছে দেচোন কিন্তু এইবিলাক স্মৃতিও ৰাখি দিব লাগে নদীত গা ধুব দিব লাগে চিলা উৰাব দিব লাগে না কি কয় বাবা